কেন্দ্রীয় লোকসেবা আয়োগ চমুকৈ UPSC-ৰ অসামৰিক সেৱাৰ মূল পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে। ঘোষিত ফলাফল অনুসৰি 761 গৰাকী পৰীক্ষাৰ্থী উত্তীৰ্ণ হৈছে। ইয়াৰ ভিতৰত 545 গৰাকী পুৰুষ আৰু 216 গৰাকী মহিলা পৰীক্ষাৰ্থী। অসমৰ হাইলাকান্দিৰ আহমেদ হাছানুজামান চৌধুৰীয়ে 283 সংখ্যক স্থান লাভ কৰিবলৈ সক্ষম হৈছে। উল্লেখ যে UPSC-ৰ ঘোষিত ফলাফলত উত্তীৰ্ণ 761 গৰাকী পৰীক্ষাৰ্থীক নিৰ্ধাৰিত পদবীত নিযুক্তি দিবলৈ অনুমোদন জনোৱা হৈছে। এইবেলি দেশৰ ভিতৰত শীৰ্ষস্থান লাভ কৰিছে শুভম কুমাৰে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।